স্বৰচিত কবিতা এটি আগবঢ়ালোঁ। কবিতাৰ শিৰোনাম যৌৱনৰ মাদকতা। যৌৱনৰ দুৱাৰদলিত পাহ মেলিছিল তাই গোপনে প্ৰেমৰ দুৱাৰ। বহু উজাগৰি নিশা নীৰৱে পাৰ কৰিছিল কল্পনাৰ ৰঙীন সপোন ৰচি। দিন যায় বাগৰি সময়ৰ আহ্বানত, সপোন কোঁৱৰ আহি ধৰা দিয়ে সন্মুখত। দুখৰ বন্যা আঁতৰাই সুখৰ মেলা পাতে। আন্ধাৰৰ ভেটা ভাঙি দুচকুত ভাহি উঠে প্ৰিয় প্ৰেমিকৰ ৰঙীন প্ৰতিচ্ছবি। আবেগত আলফুলে ধৰি লয় সাৱটি, হৃদয়ৰ গোপন দুৱাৰ খুলি সপোন পূৰণ হয় প্ৰেমৰ আলিংগনত। স্বতঃস্ফুৰ্তভাৱে ধৰা দিয়ে পুৱতি নিশাৰ সপোনত। ধন্যবাদ।